ডাঙৰ বস্তুটো প্ৰাইভেট পাৰ্টত সোমাই ৰাখিছো ও কেলা এইটো খেলা বস্তুটো ক'ত সোমাই ৰাখিছ তই তো হাই গাইজ দিছ বি আই হোপ ইউ অল আৰ গুড আপোনালোকে জানে কিছুমান অজৰিকা আছে এনেকুৱা সৰু আৰু কণী দি নিজৰ সাইজতকৈ ডাঙৰ আৰু নিজৰ কণী চাই নিজে বেহুচ হৈ যায় তেনেকুৱা আজিকালি ছোৱালীবিলাকৰ মাজত এটা ট্ৰেণ্ড আহি গ'ল পাতল বা ক্ষীণ হোৱাৰ ছোৱালীবিলাক ফেশ্বনৰ নামত মাত্ৰ শৰীৰত হাড্ডিবিলাকহে থাকে আৰু তেনেকুৱা ছোৱালীক আমি সাধাৰণতে গাঁৱলীয়া ভাষাত তেজপাত বুলি কওঁ অলপ আগতে যেটো গনচিৰিকা আৰু তেজপাতৰ কথা কৈ আছিল এইটোৱে সেইটো ই আকৌ নিজকে আন এটা নাম দিছে লাখটকীয়া বাইদেউ হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আই এম মৃদুস্মিতা মানে অসমৰ লাখটকীয়া বাইদেউ আকৌ আজি মোৰ মনটো বহুত বেছি ভাল লাগি আছে শৰীৰত 2 টকাৰ মাংস নাই কিন্তু লাখটকীয়া বাইদেউ ই থাকা বিছনাখন লাখটকীয়া ব্লেংকেট লাখটকীয়া গাৰু লাখটকীয়া কথাই কথাই লাখটকীয়া কিন্তু মুখখন আকৌ 2 টকীয়া মই লাখটকীয়া বাইদেউ লাখটকীয়া ছাগলী মাংস লাখটকীয়া কাহিত লাখটকীয়া ভাত লাখটকীয়া ব্লেংকেট লাখটকীয়া পেষ্ট্ৰি লাখটকীয়া তিয়হ লাখটকীয়া মাছ ও কেলা লাখটকীয়া ছাগলী মাংস ছাগলী কি পিএইচডি কৰি আছিল নেকি লণ্ডনৰ পৰা क्या बात कर रहे हैं আৰু ভাত কৈ আছে লাখটকীয়া মই 50 টকাৰ ওপৰত 1 টকা নহ'ব ভাত মই কিমান টকা উপাৰ্জন কৰো বহুতে এটা লাখটকীয়া প্ৰশ্ন সুধি থাকে বহুতে এটা লাখটকীয়া প্ৰশ্ন সুধি থাকে আৰু আমি আপোনাৰ উত্তৰটো জানিবলৈ সাজু হৈ আছো হয় বাইদেউ আপুনিতো অমিতাভ বচ্চন আৰু ইয়াতে কণমানিকা কৰোড়পতি শ্ব' চলি আছে সেইকাৰণে মানুহ লাখ টকাৰ প্ৰশ্ন সুধি আছে কি বকি থাকে নিজে গম নাপায় তো কাৰ ছাগলীৰ পোৱালিটো ৰছী চিঙি দৌৰি আছে বে অ' তেৰে এইটোতো লাখটকীয়া বাইদেউ দেখোন আৰু মিষ্টাৰ ৰাজৰ আণ্ডাৰপেণ্টটো পিন্ধি দৌৰি আছে তাত চালা আমাৰ লাখটকীয়া বাইদেউ এনে ভাল কিন্তু ইফালে আকৌ ৰাজকুমাৰ ঠাকুৰীয়াৰ ডান্স ষ্টেপ চুৰি কৰি লৈছে सुन काका बाबा मोर जल्दी से बिहा कराय दे বিউটি পাৰ্লাৰত গ'লে বোলে বান্দৰীও সুন্দৰী হয় আজি মোৰ ক্ষেত্ৰতো তেনেকুৱাই হ'ল হয় বাইদেউ বিউটি পাৰ্লাৰত গ'লে বান্দৰী সুন্দৰ হৈ যায় কিন্তু আপুনি যে বান্দৰী হৈ আছে সুন্দৰ হোৱা নাই আৰু আপোনাক চাই এনেকা লাগি আছে যে মানুহ বান্দৰৰ পৰা সৃষ্টি হৈছে এইটো মই ডাউটত আছিলোঁ কিন্তু আপোনাক চোৱাৰ পিছত যে এইটো কনফাৰ্ম হৈ গ'ল बात तो सही है दौड़ना तो पड़ता है প্ৰথমতে আপোনালোকে এটা দৃশ্য উপভোগ কৰি লওক মই স্ক্ৰীনত লগাই দিছোঁ উপভোগ কৰি আছোঁ আমি